নমস্কাৰ, হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ, কেনে আছে? নিশ্চয় ভালে আছে আশা কৰোঁ, ভালে থাকক। কণ্টেণ্টৰ কথা যদি মোৰ ফালৰ পৰা অন্ততঃ ক'ব বিচাৰোঁ, কণ্টেণ্ট মই আজিলৈকে বেয়া কণ্টেণ্ট দিবৰ কাৰণে চেষ্টা কৰা নাই। মোৰ মন মগজু এই বস্তুটো নাই যে কাৰোবাক বিপথে মিছলিড কৰিব লাগিব, বিপথে পৰিচালিত কৰিব লাগিব, টাইম ৱেষ্ট কৰাব লাগিব, যাহা তাহাঁ বস্তু শিকাব লাগিব, কৰিব লাগিব, এইটো বস্তু মোৰ মগজুত নাই। আগৰ যিখিনি APRRIৰ বা ADRRIৰ বা ফৰেষ্টাৰ গ্ৰেড ওৱান বা গ্ৰেডৰ কাৰণে যিমানখিনি SIৰ কাৰণে যিমানখিনি কৰি গৈছিলে, কমেণ্ট আহি পেলাই কৰিছিলে, কণ্টেণ্ট কেনেকুৱা, তাৰ প্ৰগ্ৰেছটো কেনেকুৱা হৈছিলে, কণ্টেণ্টবিলাক চাই চাই সেইখিনি কথা সমস্ত কমেণ্টত আহি পেলাই জনাইছিলে। কিন্তু এইবাৰ সেইটো বস্তু খুব কম পাই আছোঁ, মই নাজানো। তথাপিতো এতিয়াও দি আছে যে লখিমপুৰ, ধেমাজি, শিৱসাগৰ, এইফালে ধুবুৰী, অন্যান্য এনেকৈ কোকৰাঝাৰ, কাৰ্বি আংলং, ঠিক আছে, শোণিতপুৰ, এনেকুৱাৰ পৰা এতিয়াও জনাই আছে যে তাৰ কিমান প্ৰগ্ৰেছ হৈছে। ইয়াত আহি অন্ততঃ সেইখিনি কথা মই কনফাৰ্মেশ্যনটো পাইছোঁ, ভাল লাগিছে, বহুত বহুত ধন্যবাদ। কিন্তু আমাৰ লাইক এটা এটা কৰিব মোৰ ফালৰ পৰা, সেইটো অনুৰোধ থাকিলে। ছাবস্ক্রাইব কৰিব নালাগে, নালাগে, মই নালাগে বুলি কৈছোঁ। লাইক জাষ্ট এটা এটা কৰি যাব, সেইটো মই ধন্য মানি যাম। তাৰপিছতে চাই থাকক, এইটো অন্ততঃ মোৰ কাৰণে স্মৃতি হৈ থাকিব যে ইয়াত আৰু কিমানখিনি দিব হৈছোঁ। কেতিয়াবা অন্ততঃ মোক এতিয়া জনাব লাগে নালাগে, কেতিয়াবা অন্ততঃ কিবা এটা পালে তথাপিতো বেলেগকতো ক'ব পাৰিব যে এই ছাৰজনৰ পৰা কিবা এটা শিকিছিলোঁ বুলি পেলাই, আৰু সেইটোৱে মোৰ ধন্য মানিম। আৰু ঠিক আছে, আমি কণ্টেণ্টৰ মাজলৈকে যাওঁ যে বা পাঠৰ মাজলৈকে যাওঁ, কি লিখা আছে, কি আমি শিকিম আজি। ইয়াতে প্ৰথম প্ৰশ্ন লিখিছোঁ যে ভোটিঙৰ ওপৰত লিখা আছে, ভোটিঙৰ কুৱেশ্যন আহে আপোনালোকে গম পায়। এটা নিৰ্বাচনত দুজন প্ৰাৰ্থী আছিলে, ঠিক আছে, এজন প্ৰাৰ্থীয়ে 38% ভোট লাভ কৰিলে যদিও 7200 সংখ্যক ভোটত পৰাস্ত হ'ল। মুঠ বৈধ ভোটৰ সংখ্যা কিমান, ভেলিড ভোটৰ সংখ্যা কিমান, বা টোটেল ভোট কিমান আছিলে, সেই কথাটো কোৱা আছে। এটা কথা স্পষ্টকৈ জানি ল'ব যে এই যে সংখ্যাকেইটা দিয়া আছে, সংখ্যাকেইটা দিয়া মানে এই পাৰ্চেণ্টেজটো কোনো অৰ্থই নাই, আছে অৰ্থ আছে। আপুনি মেইনলি এইটোত ফ'কাছ কৰিব লাগিব, এইটোতো সংখ্যাই হয়, এইকেইটা নিচিনাই সংখ্যা হয়, গতিকে সংখ্যাটোতে সংখ্যা ওলাব লাগিব, যাৰ কাৰণে সংখ্যাটোত আপুনি গুৰুত্ব দিব লাগিব। এই সংখ্যাটো প্ৰথমতে লিখিব যিটো 7200 দি আছে, এইটো কিহৰ সংখ্যা বাৰু? পৰাস্ত, ডিফিটেড পাৰ্চনজনৰ, বা বিশেষকৈ ফেইল বুলি পেলাই ক'লে বেছিকৈ বহুতে বুজি পায়, মই ফেইল বুলি পেলাই দি দিলোঁ। ফেইলৰ সংখ্যাটো কিমান? 7200ত আমাৰ কি হৈছে, ফেইল কৰিছে, ঠিক আছে। এতিয়া এই 38% এজনে পাইছে, এইজনে পাইছে, এইজনে কিমান পাইছে? 38% পাইছে। অইনজনে কিমান পাব লাগিব? 38 পায়ো সি ফেইল কৰিছে, অইনজনে কিমান পাব লাগিব? 100ৰ সদায় ফুল ধৰিব লাগে, 100 বুলি ধৰিব লাগে, 62 পাইছে আনজনে, কিমান পাইছে? 62, ঠিক আছে। ফেইল কৰিছে কিমানত? এই ডিফাৰেঞ্চটোৱেই হৈছে তাৰ ফেইলৰ কাৰণ। ইয়াতে চাওকচোন, এবাৰ 62% এইজন নিশ্চয় পাছ কৰিব লাগিব, 38 পাই পেলাই ফেইল কৰিছে কিবা এটা ব্যৱধানত, সেই ব্যৱধানটো মানে হৈছে মাইনাছ কৰিব লাগে। 62ৰ পৰা 38% যদি গুচি যায়, 24% থাকি যাব। মূল ভোট বা ভেলিড ভোট এক্স বুলি পেলাই কিবা এটা ধৰি ল'ব, এইখিনিয়ে হৈছে আপোনাৰ ফেইল। ফেইলৰ কাৰণ হৈছে 24%, 24%ৰ কাৰণে বেচেৰাই ফেইল কৰিছে। 24% মানে আপুনি বুজি পায় 24/100, আৰু মুঠ ভোট বা ভেলিড ভোট কি, এক্স বুলি পেলাই ধৰি ল'ব। এইখিনি কথা আপোনালোকে জানে, এইটো 7200 হিচাপে লিখিলোঁ। এইটো ওপৰে ওপৰে কাটিব পাৰে, এইটো ওপৰত থকা মাননে আমি কৈছোঁ হয়, তলত কি আছে, এটা ওৱান থাকে, সেনেকৈ বুলি কৰিলে পৰীক্ষাত উজু হয়। 24ৰে 72ক 3 বাৰ যাব, হৈ গৈছে, এইটো এক্সটো ওপৰত আছে, যাৰ কাৰণে মই এইটো লিখিম এনেকৈ, 300 হিচাপে লিখি লৈছোঁ। এই 100টো এইটোৰ লগততো পূৰণ হ'ব, মানে দুটা জিৰ' ইয়াতে লগ লগাই দিব, সেই হিচাপে মই এনেকৈ লিখিব পাৰোঁ। ভেলিড ভোটৰ সংখ্যা হওক, মূল ভোটৰ সংখ্যা হওক, কিমান পালোঁ? 1,10,000 30,000 হিচাপে পালোঁ। এনচাৰ ক'ত দি আছে? চি অপশ্যন থকা এনচাৰটো দি আছে। গতিকে আমি এইটো কৰি উলিয়াব পাৰোঁ, এইটো হ'ল কনচেপ্টটো, ঠিক আছে। অলপ পিছত গম পাব ইয়াৰ খেলখন ক'ত হৈ আছে। এইবাৰ ঠিক কৈছে, নিৰ্বাচনত এজন প্ৰাৰ্থীয়ে 40% ভোট লাভ কৰে যদিও 298টা ভোটৰ সংখ্যাগরিষ্ঠতাৰে আন একমাত্র প্রার্থীর হাতত পরাস্ত হয়, ঠিক আছে। এই সংখ্যা কম পালে, যার কারণে পরাস্ত হল, এই পরাস্ত হওয়া সংখ্যা মানে তেতিয়াতো নিচিনাই ফেল হওয়ার কারণটো হৈছে এইটো, 298টা ভোটর কি করলে, ফেল করলে, ফেলর পার্সেন্টেজটি উলাম, কিন্তু সি পাইছে 40%, নাপালে কিমান? 60%, পাইছে কিমান? 40%, কিহৰ ব্যবধান, এইটো 20%ৰ কাৰণে সি ফেল কৰিছে, হয়নে কথাটো? আৰু মুঠ ভোট কিমান, এক্স ৱাই জেড কিবা এটা ধৰি ল'ব, তাৰ ফেইল কৰাৰ কাৰণটো 20% কম পালে, সেই হিচাপে 20% মানে 20/100 বুলি পেলাই কোৱা যায়, হয়নে? তাৰপিছতে মূল ভোটেই হওক বা কিবা ভোটেই হওক, ইয়াতে লিখি দিলে হওক, লিপিবদ্ধ কৰা মুঠ ভোটৰ সংখ্যা কিমান, ৰেকৰ্ডেড হৈ থকাখিনি, এইটো হৈছে এক্স ৱাই জেড কিবা এটা। তো এইটোৱে টোটেল ইয়াক কিবা যাব, 5 বাৰ যাব,
এখিনি মই লিখাই নাই 298 হিসাবে আছে এক্সটো যদি মই ৰাখি দিও এই পাঁচটো গৈ বলে এক খুন্দা মাৰিব এক্সৰ তলৰ পৰা আঁতৰি এক খুন্দা মাৰিব মানে পূৰণ কৰিব পাঁচৰ লগত আঠ পূৰণ পাঁচ আঠ গুণ চল্লিছ শূন্য চাৰি হিচাপে থাকিব পাঁচ ন পঞ্চল্লিছ আৰু চাৰি ঊনপঞ্চাছ ন চাৰি থাকিব পাঁচ দুগুণ দহ চাৰি চৈধ্য হিচাপে চৈধ্যশ নব্বৈটা ভোটৰ সংখ্যা পাম এ ডি অপশ্যন থকা আনচাৰটো হ'ব শুদ্ধ এনচাৰ ইমানখিনি আমি বুজিব পাৰিছোঁ হৈ গৈছে ঠিক আছে আকৌ ঘূৰি আহিম চাব দেই তাৰপিছতে কি লিখা আছে এবাৰ চাওক এইটো কুৱেশ্যন দিয়া আছে হ'ব এটা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে দুজন প্ৰাৰ্থীয়ে এজনে 60% ভোট লাভ কৰি 1600 ভোটত জয়ী হয় ঠিক আছে ভোটৰ সংখ্যা কিমান হ'ব সেই কথাটো কোৱা আছে এইটো কুৱেশ্যনটো অলপ কোনোবাই বেয়া পাব বা বেয়া নহয় কনফিউজন এটা পাব পাৰে মই কৈ আছোঁ চাব লাভ কৰে ইমান 1600 ভোটত জয়ীও হয় ঠিক আছে জয়ী হোৱা মানে ডব্লিউ উইনিং বুলি পেলাই কৰিছোঁ উইনাৰ কিমান 1600 ভোটত বিজয়ী হয় দি দিলোঁ কিন্তু 1600 ভোটত জয়ী হৈছে কিন্তু পাইছে কিমান 60% ভোট পাইছে 60% পায়ে জয়ী হৈছে 60%টো আপুনি ক'ব নোৱাৰিব যে এইটো 60% পালেহে জয়ী হয় কথাটো ইমানখিনি কিবা এটা পাৰ্চেণ্টেজতে সি জয়ী হৈছে 1600টো হৈছে 60%ৰ সমান নহয় এইটো কথা মন কৰক 60% আপুনি পাব পাৰে কি চাব কেতিয়াবা 30% পালেই পাছ কৰে কিন্তু সি 60% পাই থৈছে কথাটো ইমানখিনিও হয় তো অইনজনে কিমান পাইছে 40% পাব লাগিব এতিয়া ইয়াৰ ডিফাৰেঞ্চটো কিমান 20%ৰ ডিফাৰেঞ্চ এটা আহিছে 60-40 গ'লে 20% ডিফাৰেঞ্চ হ'ব ইয়াতে কিমান ভোট আছে এক্স ৱাই জেড কিবা এটা বুলি পেলাই ক'ব পাৰিব এই 20%ৰ ভোটৰ কাৰণেহে সি জয়ী হ'ল এই সংখ্যাটোহে হ'ব এইটোৰ লগত সমান ঠিক আছে গতিকে মই 20% বুলি মই নকৈ 20/100 বুলি ক'ম আৰু লগতে এক্স ৱাই জেড কিবা এটা দি দিম মুঠ যিটো ভোট আছে বা ভোটিং হ'ল ঠিক আছে এনেকৈ ধৰণৰ এইটো ইয়াক কেইবা যাব আমি 5 যাব বুলি পেলাই লিখি দিম এক্সটো মই লিখি দিছোঁ এক্স হিচাপে থাকক ঠিক আছে পাঁচৰ লগত এইখিনি মাল্টিপ্লাই কৰা যাব 5, 16, 80 হিচাপে মই ইয়াতে লিখোঁ 5ৰ লগত 16 পূৰণ কৰিলে 80 হিচাপে আহিব 00 লগাই দিওঁ 8000 ভোট আছিলে টোটেল কিমান আছিলে 8000 ভোট আছিলে ক'ত দিয়া আছে ডি অপশ্যন থকা এনচাৰটো দিয়া আছে শুদ্ধ এনচাৰ তো ইমানখিনিলৈকে বুজিব পাৰিছে এটামান কুৱেশ্যনটো আপোনালোকক এৰি দিব লাগিব ধৰি লৈছোঁ এইটো কুৱেশ্যনে আপোনালোকে এৰি দিম কিন্তু ইয়াতে ট্ৰিক এটাটো আছিলে সেই ট্ৰিকটো মই নক'লোঁ কেলেই এতিয়া ট্ৰিকটো মই আলোচনা কৰি আছোঁ চাব এনেধৰণৰ যদি আপোনাৰ ভেলিড ভোটৰ সংখ্যা হওক বা মুঠ ভোটৰ সংখ্যাই হওক যদি ওলাব দিয়ে এই প্ৰক্ৰিয়াটো বাছনি কৰিব যে ৰাস্তাটো হ'ল এইটো যে আপোনাৰ চাওক এইটো ফৰ্মুলা অনুসৰি এইটো ফৰ্মুলাত পৰি আছে বা ট্ৰিক বুলি পেলাই ক'ব পৰা যায় 50 আপুনি কেইবাৰ লিখিব 2 লিখিব 2 লিখিব বুলি পেলাই মই কৈ দিছোঁ আৰু ইয়াতে প্ৰদত্ত যিটো পাৰ্চেণ্টেজ আছে সেই পাৰ্চেণ্টেজ ইয়াতে লিখিব ঠিক আছে এ বি চি ডি কিবা এটা লিখিব পাৰে মই এ বুলি পেলাই দি দিছোঁ বা গিভেন পাৰ্চেণ্টেজ তো গিভেন পাৰ্চেণ্টেজ বুলি পেলাই দি দিব ইয়াতে ইয়াতে যিটো মূল মান আছে সেই মানটো ইয়াতে লিখিব মান বুলি পেলাই ভি বুলি পেলাই লিখিব পাৰে ভেলুটো ভেলুটো কিমান দি আছে এইটো পাৰ্চেণ্টেজত থকা নহয় ডাইৰেক্ট আপোনাৰ ভি বুলি লিখিব এইটো এটা ভেলু ঠিক আছে এইটো দিয়া আছে আৰু এইটো হ'ল 50 এইটো হ'ল 50 মাইনাছ যি হৈছে গিভেন পাৰ্চেণ্টেজটো এইটো হৈছে শ্বৰ্টেজ যিটো ৰাস্তা আছে সেইটো এইটো কোনটোৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পৰা যায় মূল ভোট কিমান ভেলিড ভোট কিমান এনেধৰণৰ ক্ষেত্ৰত ওলাব পৰা যায় মই 50 দি দিছোঁ ইনটু দি দিছোঁ এই মানটো হৈছে 7200 হিচাপে দি দিছোঁ 50 হিচাপে দি দিছোঁ মাইনাছ দিলোঁ 38 হিচাপে ইয়াতে মই দি দিছোঁ 38ৰ 50ৰ পৰা 38 গুচি গ'লে কিমান থাকিব 2 ইফালে হৈছে 1 12 হিচাপে থাকিব হয়নে এইখিনি কথা বুজি পাইছোঁ 12 × 72 6 যাব লিখি দিছোঁ 5ৰ লগত এইটো 6 মাল্টিপ্লাই কৰিলে 5×6 = 30 হ'ব এই 1 আৰু এইফালে 2 টোটেল কৰিলে 3 পুনৰ আহিব সেই হিচাপে আগৰ কুৱেশ্যনটো এনচাৰ পোৱা যাব ক'ত দিয়া আছে চি অপশ্যন থকা এনচাৰটো দিয়া আছে শুদ্ধ এনচাৰ এইখিনি কথা আমি বুজিব পাৰিছোঁ তো ঠিক আছে একেধৰণে এই মতে এইটো কৰিব পাৰিনে নোৱাৰে এই কথাটো মনলৈকে আহিব লাগিব হয় বোলে আমি পাৰি তো ভাল কথা তো ঠিক আছে ব্যৱহাৰ কৰিব পাৰোঁ আপোনাৰ যিয়ে যি নাথাকক মুঠ ভোটৰ সংখ্যা হওক ভেলিড ভোটৰ সংখ্যা হওক ওলাব দিছেতো হ'ব তো ঠিক আছে এইটো হৈছে 50 এই হৈছে ডিভাইডেড 50 মাইনাছ ইনটু এই ইনটু হৈছে যিটো আমাৰ ভেলুটো দিয়া আছে 298 হিচাপে আৰু গিভেন পাৰ্চেণ্টেজটো হৈছে 40 যাৰ কাৰণে মই 40 দিলোঁ আৰু লগতে মাইনাছ কৰি দিম 50 পৰা 40 গ'লে 10 হিচাপে থাকিব 8×0 8×0 কাটা গ'ল 5ৰ লগত এইখিনি মাল্টিপ্লাই কৰাৰ পিছত তেতিয়াতো নিচিনাই আমাৰ ডি অপশ্যন থকা এনচাৰটো ওলাব শুদ্ধ এনচাৰ কথাখিনি বুজিব পাৰিছে এতিয়া আপোনালোকক যিটো কৰিব দিম বা দিছোঁ সেইটো আপোনালোকে শ্বৰ্টকাট মাৰিয়ে এনচাৰটো ওলাই দিব এইটো ক্ষেত্ৰতো আপুনি বিবেচনা এটা কৰিব কেতিয়াবা ভুল এনচাৰ পাব পাৰে গতিকে মই 3 কৰিছোঁ যেতিয়া 3 মই কৰি দেখাই দি আছোঁ চাব যেনে আমাৰ
কিমান দি আছে 50 দিবই লাগিব আৰু এটো 50 দিবই লাগিব মাইনাস এটো সে 60% হিচাপে দিব লাগিব আৰু লগতে আমাৰ 1600 জিটো দি আছে হেতু মই দি দিছো এটা আপোনাৰ মন লাগে এটা সন্দেহৰ ভাব আহিব যে 60 পৰা 50 গলে 10 থাকিব বাট মাইনাস 10 থাকিব ঠিক আছে মাইনাস 10 ৰ কথা গুলি মাৰক হেতু আমাৰ নেগলেক্ট কৰিম ইগনো কৰিলু মাইনাস ইনডালৰ কথা বিবেচনা নকৰিব ঠিক আছে এটো 0 কাটি দিলু পাঁচৰ লগৰ 16 মাল্টিপ্লাই কৰি দিলে 80 হিচাপে আহিব আৰু ডাবল 0 লগাই দিলে 8000 হিচাপে আগৰ আনসারটো পোৱা যাব ডি অপচন থকা আনসারটো হয় না স্পষ্ট হয় তো ঠিক আছে এতিয়া আপোনালোকক যেটো এৰি দিছো এই কোৱেশ্চনটো এতিয়া আমাৰ শর্টকাট ব্যৱহাৰ কৰিব পাৰে সেই কনসেপ্টটো লৈ লৈ পলে কৰিব পাৰিব কিন্তু সাইটাৰ ভিতৰত এটা খুদ্ধ পাব আৰু কমেন্ট কৰি পলে জনাব সদায় কমেন্ট কৰাখিনি মই পাই আছো আমাৰ যিখিনি নিউ বা তেনেকে পোৱা নাই তো কৰিব কানে চেষ্টা কৰিব এবাৰ কিবা এটা নতুন পইণ্টত আহিছো চাব এখন চহৰৰ বৰ্তমানৰ জনসংখ্যা 18000 যদি বছৰি 10% হাৰত বৃদ্ধি পায় তেন্তে 2 বছৰৰ পিছত ইয়াৰ জনসংখ্যা কিমান হ'ব চক্ৰবিধি সূত্ৰ নিচিনা দেই বস্তুটো কম্পাউণ্ড ইন্টাৰেষ্টৰ সূত্ৰটোতে পৰি যাব ঠিক আছে এই সূত্ৰটো ব্যৱহাৰ কৰা যায় P 1 plus R by 100 to the power n time a 2 will play bebha kora chai. Enaka khetote. Aro thik ase, etu formula to moi likhisu yate moi kenake bebha korim khetu bostu mon koribo chabo. Janosankhya bortoman kiman? 180000. 18400 ase. 4000 ase moi di dilu. Ar logote ei je apunar percentage tu kiman di ase? Rate tu di ase 10%. 10% of আপুনি যদি লিখে কেনেকে কি হয় বৃদ্ধি পায় বৃদ্ধি পোৱা অর্থ 110 বাহি গল 100 কিমান বাহি গল 10 বাহি গল যা কানে আমি 110 বুলি লিখিম কি হ ওপৰ বাহিছে 100 ওপৰ 100 ওপৰ 10 বাহিছে যা কানে 110 হৈছে 110/100 কেবা লিখিব লাগিব ইয়াতে কৈছে 2 বছৰ এটো ইয়াৰ নৰ মান কিমান 2 যা কানে আপুনি দুবাৰ লিখিব 110/100 বুলি পলে হয় গৈছে হৈ গল এটা আমি উপৰ তলে কাটিম দুটা জিরো এটো হল আপোনাৰ সাইটা জিরো কাটা গৈছে কাটি দিওক এটা আমি চাও 11 মাল্টিপ্লাই কৰিলে 121 পোৱা যায় জাস সংখ্যাখিনি মাল্টিপ্লাই কৰক ঠকা আৰু জিরো খিনি টোটালি বৰ্জন কৰক পিছত আহিব 18 লগত মাল্টিপ্লাই কৰি দিও 8 এগুণ 8 হিচাপে 8 লগত 12 পূৰণ কৰিলে 96 হিচাপে পূৰণ দল এক্সপাৰ্ট হ'ব লাগে 12 গুণ 12 হিচাপে লিখিছো 8 এটো হৈছে 7 11 2 2 1 7 8 আর লগতে কিবা আছে ডাবল 0 লগাই দিলে হৈ যাব 2 1 7 8 ডাবল 0 হিসাবে কোড দিয়া আছে দুবছৰৰ পিছত কিমান আহিব 217800 217800 হিসাবে সি অপচন থকা আনসারটো পাম শুদ্ধ আনসার তাহলে এই ধৰণে কৰক আনসার ইয়াতো আমি শুদ্ধকে ধুনিয়াকে পাই যাম তো ঠিক আছে সেই সূত্ৰটো ব্যৱহাৰ হৈছে এবাৰ চাওক ঠিক একে ধৰণৰ এই কোৱেশ্চনটো চাব যায় এই বছৰৰ ৰমণৰ দৰমহা 5% বৃদ্ধি পালে যদি তেওঁৰ বৰ্তমান দৰমহা 1806 টকা হয় তেন্তে যোৱা বছৰ দৰমহা কিমান আছিলে তো ঠিক আছে এটো আমি দুটা প্ৰক্ৰিয়াতে কৰি আছো চাব এই যে দৰমহাটো বৃদ্ধি হোৱাৰ পিছতহে পাইছে বৰ্তমান দৰমহা বাঢ়িছে বাঢ়ি পেলে বৰ্তমান কিমান পাই আছো ইনক্ৰিজ হোৱাৰ পিছত 1806 টকা হল এটো মই নৰমেলি যিটো ফৰ্মুলি যাব লাগে হেতু মতে গৈছো কনসেপ্টটো কাৰণে ইনক্ৰিজ হোৱাৰ পিছত 1806 টকা হল কিন্তু পার্সেন্টেজ কিমান ইনক্ৰিজ হৈছিলে 5% বৃদ্ধি পাইছিলে 5% বৃদ্ধি হোৱাৰ পিছতে 1806 টকা হল 5% বৃদ্ধি পোৱা অৰ্থ 100 টকাত 5 টকা বৃদ্ধি হোৱা 100 টকাত 5 টকা বৃদ্ধি হোৱা সেইমতে আপোনাৰ 105 টকা হ'ব কিন্তু কি হ'ব ওপৰত বাঢ়িছিলে আগৰ দৰমহা কিমান আছিলে মই নাজানো সেই দৰমহাটো ওপৰত 5% বৃদ্ধি হোৱাৰ পিছত বৰ্তমান সেই দৰমহাটো কিমান হৈছে 1806 টকা হৈছে ঠিক আছে এখানে কাটা কটা কৰিব পাৰি লণ্ড বন্ধ কৰিব পাৰি অলপমান কৰি দিওঁ তো আমাৰ 5 এ যাব 5 এ আক 20 বা যাব পাছে যাব ইয়াক দুবাৰ যাব ইয়াক এবাৰ যাব আৰু কাটিব পাৰি নোৱাৰি যিমান পাৰি সিফেলে লৈ যাব চেষ্টা কৰোঁ আৰু কাটিব পাৰি কিন্তু ইয়াতে সৰু সৰু কাটিম এইটোৱে ইয়াক কাটিব পাৰি নহয় তেতিয়া আমি পাইছোঁ ঠিক আছে 3 ইয়াক কাটিম 3 ইয়াক 7 বাই যাব ঠিক আছে 3 6 গুণ 18 3 0 গুণ 0 3 দুগুণ 6 হিচাপে মই ইয়াতে লিখি দিলোঁ আৰু 7 এ জানি কি চাওঁ 7 এ 6ক নাযাব দুটাক কাটি দিম 7 6 গুণ 7 8 গুণ 56 7 8 গুণ 56 7 56 সমাল 56 সমাল 4 থাকিলে 4 এন 2 42 হাতে 42 6 বাজাব 86 পালো বস থাকক x বাই কিমান থাকিল বর্তমান 20 হিসাবে থাকিলে মই এনেকে সিরিয়ালি বস্তুটো বনাই দি আছো ইকুয়াল টু কিমান 86 ঠিক আছে ইয়াতে মই x যদি রাখি দিও 20 লগত 86 মাল্টিপ্লাই হব 0 তো আমি লিখি দিব পাৰো 2 6 গুণ 12 2 হিসাবে লিখু 2 8 গুণ 16 কে 17 1720 টকা হিসাবে আপুনি এটো অ্যামাউন্ট পাব তো ঠিক আছে
আগর যোৱা বছৰ দৰমহা কিমান আছিল 1720 টকা বাঢ়ি পলে কিমান হৈছে 1806 টকা 1720 টকা বি অপচন থকা আনসারটো হ'ব আৰু সেই ফৰ্মুলা মতে যদি কৰো কেনেকে হ'ব সেই ফৰ্মুলাটো যদি কৰে আপুনি এনেকে লিখিব লাগিব আগর বছৰ প্ৰিভিয়াস ইয়াৰৰ আপোনাৰ সেই এমাউণ্টটো যদি উলাব লাগা থাকে পি বাই এটো মূল এমাউণ্টটো আৰু ঠিক আছে ডিভাইডেড 1 plus r by 100 এই সূত্র ফর্মুলাটো ইয়াতে ব্যৱহাৰ কৰিব লাগিব যাৰ কাৰণে মই এনেকে কব বিচাৰো p মই দি দিছো লিখিছো p টো কিমান দি আছিল p টো 1806 হিচাপে লিখি দিলো 1 plus r by 100 তা মানে এই 5% বৃদ্ধিটো ইয়াত আহিব 100 টকাৰ কেতকা ভৈছিল 105 টকা ঠিক আছে এনেকে আহি গল আৰু ঠিক আছে মই দেখাইছো এটো 5% বৃদ্ধি 105 by 100 হ'ব ঠিক আছে এটো ঠিক আছে 105 by 100 এনেকে লিখিব পাৰি তাৰ পিছতে হৈ গৈছে ঘটনাটো এনেকুৱা এই 18062 মই লিখি দিছো এডালক হৰণক পূৰণ বনালে এটো মানটো উল্টা হ'ব 100 divided 105 হিচাপে কাটাকুটা কৰি পলে জিটো পাব এটো লগত সেম আনসার আহিব যত মই ক'ব পাৰো যে বি অপচন থকা আনসারটো হ'ব শুদ্ধ আনসার গতিকে এই মতে কৰিব এটো হৈছে আমাৰ কনসেপ্টটো হেতু ফৰ্মুলাটো দুই মতে কৰিব পাৰি আনসার উলাবই ঠিক আছে ইয়াৰ পিছত চাও এবা কৈছে কি এখন চহৰৰ জনসংখ্যা প্ৰতি বছৰে 4% বৃদ্ধি পায় যদি ইয়াৰ বৰ্তমান জনসংখ্যা 50,000 হয় তেন্তে দুবছৰ পিছত কিমান হ'ব দুবছৰ পিছতো বৃদ্ধি হোৱাটোৱে হ'ব তো আমি বুজি পাইছো এনেকেই হ'ব যে পিছতে হ'ব গতিকে ঠিক আছে এইটো সূত্ৰৰ ফৰ্মুলাটো ব্যৱহাৰ হ'ব প্ৰথম কথা কম্পাউণ্ড ইণ্টাৰেষ্টত মই ব্যৱহাৰ কৰিছো বহুত বস্তু পাৰ্চেণ্টেজটো যিটো আছে সেইটোকে প্ৰথম লিখিব লাগে 4% মানে বৃদ্ধি পাইছে 104 টকা 104 টকা হ'ব 100 টকাত 4 টকা বৃদ্ধি পালে 104 টকা হ'ব দুবছৰ বুলি কওঁতে দুবাৰ লিখিম 104 ডিভাইডেড কিমান হ'ব 100 হ'ব ঠিক আছে ইয়াতে 50,000 আছে যাৰ কাৰণে মই মূল মানটো ইয়াতে লিখি দিলোঁ সেই সূত্ৰৰ ফৰ্মুলা মতেই গৈছে কিন্তু ঠিক আছে এইটো মতেই গৈছে আপুনি চিন্তা কৰিবই নালাগে এইটো মতেই গৈছে বঢ়িয়াকৈ লিখিব পাৰিব আৰু এটা জিৰ' ৰৈ গৈছে নেকি চাওঁ নাই ৰৈ যোৱা তো ঠিক আছে এতিয়া কাটি দিওঁ এটা দুটা তিনিটা চাৰিটা 1, 2, 3, 4 কাটি দিলোঁ 104 লগত 104 অৰ্থাৎ শতকত পূৰণ কৰিবৰ কাৰণে ভাল 4×4 = 16 হিচাপে মই ডাইৰেক্ট লিখিব পাৰোঁ সদায় দশক স্থান কভাৰ কৰে কাৰণ ইয়াত জিৰ' আছে গতিকে ইয়াতো উকলাৰ প্ৰয়োজনে নাই 4×4 = 16 ঠিক আছে পুনৰ এই দুটাকে যোগ কৰিব 4×4 = 8 হিচাপে আমি দি দিওঁ এইটো হ'ল দহ ইয়াতে 1 বুলি ধৰিলে 10×10 হয় বা এইটোক 10 বুলি ধৰিলে 1 লগত পূৰণ কৰিম 10×10 ঠিক আছে এই মতে আহি যাব আৰু লগতে কিমান আছে 5 হিচাপে আছে পূৰণ কৰি দিম 5×16 = 80 হিচাপে মই ইয়াতে পালোঁ তাৰপিছতে চাওঁ 5×8×40 হিচাপে এই ঠাইয়ে দখল কৰিব এই হিচাপে পালোঁ আৰু 5×5 হিচাপে এইটো আমি লিখি দিলোঁ 54,080 টকা বা সংখ্যা হিচাপত 54,080টা হ'ব 54,080টা চি অপশ্যন থকা আনসারটো ওলাব শুদ্ধ আনসার গতিকে এই ধৰণে কৰিব পাৰি ন' টেনশ্যন অনলি পেঞ্চন বাৰু ঠিক আছে আজিকালি পেঞ্চন নাই তো দৰমহা পালেও পেঞ্চন কিমান পায় জানে তো চাকৰি বাকৰিৰ ক্ষেত্ৰত আপোনালোকে সকলোৱে যুঁজিব লাগিব কিন্তু তো ঠিক আছে 21,000 টকাত কিনা এটা টিভি এবছৰৰ পিছত টিভিৰ মূল্য 5% হ্ৰাস পালে ঠিক আছে 21,000 টকাত কিনা এটা টিভি এবছৰৰ পিছত টিভিৰ মূল্য 5% হ্ৰাস পালে এবছৰৰ পিছত টিভিটোৰ মূল্য কিমান হ'ব সেইটো ওলাব লাগে কুৱেশ্যনটো বুজি পাইছেনে তো ঠিক আছে মই আকৌ এবাৰ কৈ দিছোঁ বৰ্তমান ধৰি লৈছোঁ বা 21,000 টকাত মই কিনিছিলোঁ টিভিটো কিমান কিনিছিলোঁ 21,000 কিনিছিলোঁ 5% হ্ৰাস পালে 5% হ্ৰাস পোৱা মানে ঠিক আছে এই মূল মানটো আপুনি দুবাৰ লিখিব লাগে আমি আগত কুৱেশ্যনবিলাক এনেকৈ আলোচনা কৰিছোঁ বঢ়াই দিলে আগৰকেইটাও একেধৰণে কৰিব পাৰি ঠিক আছে মই এইটো চকু পৰিছে এইটোত মাৰি দিছোঁ এটা হাক পাইছে কিমান পাৰ্চেণ্ট হাক পাইছে 5% ঠিক আছে বৃদ্ধি পোৱাই হওক হাক পোৱাই হওক মূল মানটো দুবাৰ লিখিব লাগে হাক পাইছে কাৰণে মই কি কৰিছোঁ এইটো কৰি দিছোঁ এতিয়া ইয়াতে শ্বৰ্টকাট এটা ৰাস্তা আছে কি চাব 5% হাক পাইছে কিমান থাকি গ'ল 5% কমি গ'ল কিমান শতাংশ ৰৈ গ'ল 95% ৰৈ গৈছে 95% বুলি কওঁতে 95/100 আৰু ইয়াতে মূল টকা কিমান আছিলে 21,000 টকা 21,000 টকাত 5% কমি গ'ল 90% আপোনাৰ কি হ'ব দিব লাগিব কিনোতে 5% কমি গ'ল 95% ৰৈ গ'ল
21000 টকা ওপৰ 95% দিব লাগিব এটো হৈছে তার ক্যালকুলেশন তো ঠিক আছে 00 মই এনেকে কাটি দিছো কাটি দিব লাগিব 21 লগত 95 মই মাল্টিপ্লাই কৰি দিও এটো হৈছে 21 59 10 18 19 ঠিক আছে 1995 এটা জিরো রয়ে গেছে এটু হব লাগিব 5% কমে যাওয়ার পিছতে 19950 টাকা রূপ আহিব 19950 টাকা হিসাবে বি অপশন থকা অ্যানসারটো ওলাব সেই মতে যদি তেতিয়াটো মতে করে তেতিয়া আপনি অ্যানসার পাব দুবার মাইনাস এবার মাইনাস কইব লাগিব 21000 টো দুবার বহাব লাগিব একই অ্যানসার পাব করি সাবো এবার এই কোয়েশ্চনটো লকে আইছো কোয়েশ্চনটো দেখিলে পার্সেন্টেজ বহুত দেখা পোৱা যায় আৰু দেখা পোৱা পিছত কোয়েশ্চনটো থামার খেলিমেলি এটা আহে খেলিমেলি হোৱাৰ কথা নাই বহুত ইম্পৰটেন্ট আহে কাৰণে মই দিছো ছাত্ৰ ছাত্ৰীৰ এটা গোটত 70% ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী আৰু 65% ছাত্ৰ ছাত্ৰীয়ে হিন্দী ক'ব পাৰে যদি 27 ছাত্ৰ ছাত্ৰীয়ে দুইটা ভাষাৰ কোনোটোৱেই ক'ব নোৱাৰে তেন্তে গোটৰ কিমান শতাংশ দুইটাই ভাষা ক'ব পাৰে ঠিক আছে এনেকুৱা ক্ষেত্ৰত এই ফৰ্মুলাটো ইউজ হয় নাম্বাৰ অফ এ ইউনিয়ন বি ঠিক আছে এ ইউনিয়ন বি ইয়াত আপোনাৰ এ বি নকৈ পেলাই ইংৰাজী আৰু ই বুলি ক'ব পাৰে হিন্দীৰ কাৰণে এইচ বুলি ক'ব পাৰে ইয়াৰ ফৰ্মুলাটো হৈছে নাম্বাৰ অফ এ প্লাছ নাম্বাৰ অফ বি মাইনাছ এইটো হৈছে মাইনাছ নাম্বাৰ অফ এ ইণ্টাৰচেকশ্যন বি বুলি পেলাই কোৱা যায় এতিয়া ক'ত কেনেকৈ মান বঢ়াব লাগে আমি তাক চাই লওঁ চাব তো ইয়াতে সচৰাচৰতে যিটো প্ৰথম দিয়া আছে 70% ইংৰাজী ক'ব পাৰে এটা ছিংগল ভাষা ডাইৰেক্ট ক'ব পাৰে 70% ল'ৰাই ছোৱালীয়ে এইটো গতিকে মই ডাইৰেক্ট এটা নিৰ্দিষ্ট ইয়াতে হওক সুকীয়া সুকীয়া ডাইৰেক্ট টাৰ্গেট কৰি পেলাই নেক্সট প্লাছে দি দিছোঁ 65% দ্বিতীয় ভাষাটোৰ কাৰণে মই লিখিব পাৰোঁ দি দিলোঁ মাইনাছ এইটোত কোনটো মান আহিব সেইটো এবাৰ লক্ষ্য কৰক চাওক ইয়াতে আমি টোটেল সংখ্যা বুলি পেলাই 100 বুলি পেলাই ধৰি লৈছোঁ চাওক 100 বা 100% ল'ৰা ছোৱালী আছেহে 100% ল'ৰা ছোৱালী সেই কি আছে কোঠাটোত আছেহে ইয়াতে এই যে 27% ছাত্ৰ ছাত্ৰী দুইটাই ভাষা কোনোটোৱেই নোৱাৰে কোনোটোৱেই নোৱাৰে ঠিক আছে 100 ছাত্ৰ ছাত্ৰী আছে 27% একেবাৰেই নোৱাৰে কোনোটোৱেই নোৱাৰে থাকি গ'ল কিমান 73% থাকি গ'ল এইটোত কি সোমাই আছে পাৰা আৰু নোৱাৰা সোমাই আছে পাৰা আৰু নোৱাৰা সোমাই আছে একেবাৰে নোৱাৰাটোহে মই কাটি উলিয়াই দিলোঁ যিমানখিনি থাকি গ'ল পাৰা আৰু নোৱাৰা থাকি গ'ল এতিয়া কৈছে কি দুইটাই ভাষা ক'ব পাৰে তাৰমানে এইটো ওলাব দিছে এইখিনি হৈছে আপোনাৰ পাৰা আৰু নোৱাৰা দুইটাই ইয়াতে আছে পাৰাটো দুইটাই গুচি গ'ল পাৰা আৰু নোৱাৰাটো ইয়াতে আমি মাইনাছ কৰিব লাগিব সেই হিচাপে 73 মই মাইনাছ কৰি দিম এনচাৰ পাম চাব এইটো 5 মই লিখিছোঁ 6 7 13 হিচাপে লিখিছোঁ 135 হিচাপে মাইনাছ 73 কৰি দিম এইটো হৈছে 2 হিচাপে থাকিব 62% আপোনাৰ দুইটাই ভাষা ফটফটেকৈ ক'ব পাৰে সেই হিচাপে 62% বি অপশ্যন থকা এনচাৰটো ওলাব শুদ্ধ এনচাৰ হয় না আমি কথাখিনি বুজিব পাৰিছোঁ স্পষ্টকৈ বুজিব পাৰিছোঁ ভেজাল নাহিকে তাৰপিছতে আহিছোঁ এই কুৱেশ্যনটো এজন ছাত্ৰই উত্তীৰ্ণ হ'বলৈ মুঠ নম্বৰৰ 33% লাভ কৰিব লাগিব মুঠ নম্বৰৰ 25% লাভ কৰি 40 নম্বৰ ফেইল মাৰে মুঠ নম্বৰৰ সংখ্যা কিমান হ'ব সেইটো কথা কোৱা আছে চাব আমাক মুঠতে এই সংখ্যাটোৱেই লাগে 40টোৱেই লাগে কাৰণ এনচাৰ আমাৰ সংখ্যাতে লিখা আছে সংখ্যাটোৱে টোটেল লাগে পাৰ্চেণ্টেজটো নালাগে পাৰ্চেণ্টেজে হেল্প কৰিব 40 নম্বৰ ফেইল মাৰে এইটো হৈছে ফেইল মৰা সংখ্যাহে ফেইল মৰা পাৰ্চেণ্টেজ ক'ত 25% লাভ কৰে পাছ কৰিবৰ কাৰণে 33% লাগে কিমানৰ কাৰণে ফেইল কৰিলে নিশ্চয় 8%ৰ কাৰণে ফেইল কৰিলে নম্বৰ হিচাপে 40 নম্বৰ পাৰ্চেণ্ট হিচাপত 8% পাছ কৰিবৰ কাৰণে 33% লাগিব পাইছে 25 নাপালে কিমান 8% নাপালে 8% নাপালে মানে 40 নম্বৰ নাপালে ঠিক আছে 8% মানে আপুনি জানে 8/100 বুলি পেলাই জানে কিমানৰ ভিতৰত নাজানো কিমানৰ ভিতৰত পাইছে এইটো 8% ফেইল কৰিলে আৰু ফেইল কৰাৰ নম্বৰটো হৈছে এইটো তেওঁ ঠিক আছে আমি কাটা কটা কৰোঁ 8 40 5 যাব আমি এনেকৈ কাটিব পৰা শিকিছোঁ শিকিবই লাগিব তো মই এক্স দি দিছোঁ এই 100টো ডাইৰেক্ট এনেকৈ পূৰণ হ'ব 500 হিচাপে থাকিব 500 হ'ব মুঠ নম্বৰ ক'ত দিয়া আছে এ অপশ্যন থকা এনচাৰটো দিয়া আছে শুদ্ধ এনচাৰ তো আমি পাৰিম আহিলে পাৰিব লাগিব এবাৰ লিখিছে এজন ছাত্ৰই উত্তীৰ্ণ হ'বলৈ 40% নম্বৰ লাভ কৰিব লাগিব তেওঁ 90 নম্বৰ পাইছে আৰু 10 নম্বৰৰ কাৰণে ফেইল কৰিছে সৰ্বোচ্চ নম্বৰ কিমান
Sabo, Horbusomo number to Monazano, but no boy number pie to say. Our don number carne pail marile. No boy number paise. Dos number carne pail gurise. Got to give high no boy mu pocket of Bazaboniki. Hananahoi. Dos number boridesun. Mane no boy by Saru don number boride. Eat a pascor eagle. Eat a kikorise. Eat a pascorise. It is a pascorise. Take a set to give pascora huinkato a higgle. Don number dialogue pascora higgle. Take a set. It is a pascora huinkala hoi. Pascora percentage to kuntu. ঠিক আছে পাস কৰা পার্সেন্টেজ টু এইটো এইটো 40% নম্বৰ লাভ কৰিব লাগিব যদি উত্তীৰ্ণ হয় এটো হৈছে 40% মানে আপুনি জানে 40/100 কিমানৰ ভিতৰ মই নাজানো নহয় কিমানৰ ভিতৰ লাগে আমাৰ 40% পাস কৰিব গানে 90 আৰু 100 আৰু 90 আৰু 10 100 হিচাপে আমাৰ কাম কৰিলে ঠিক আছে এটা আমি এটো 0 কাটি দিব পাৰো আৰু কাটিব পাৰো না লাগে 100 ক 25 বা যাব মই লিখি দিছো x টো মই লিখি দিলো এনেকে 25 আছে A dot to go position a lot of porn goile 250 are hoi con number is a pamco diase, Epson toca answer to diase who do answer. And I get boat turn a boat pocare lava praze, Tenson novel and again, I mean, I got a video boat agate disu, got a sub of a river. Ebalikise, the barkic, poricat, ria, gonitot, supriatco, 10% com number lap corisil, ria lapcore 81 number, supriat number kiman heto cotta hudas, savo. তো ঠিক আছে ইয়াতে নম্বৰটো আমাকটো 90 লাগে গতিকে আমাৰ কৰাই কাম এনেকুৱা ক্ষেত্ৰতে হয় কন্ডিশন ৰাখি ৰাখি কৰিব লাগে ৰিয়াই লাভ কৰে 81 ৰিয়াই লাভ কৰিছে 81 নম্বৰ এখিনি কথাটো আমি গম পালো এটা কন্ডিশন ৰাখিছে যে ৰিয়া গণিত সুপ্ৰিয়াতকৈ 10% কম পাইছে কোনে কম পাইছে ৰিয়াই কিমান পাৰসেন্ট 10% 10% কমি গলে কিমান পাৰসেন্ট হৈ যাব 90% নম্বৰ পাব লাগিব ৰিয়াই কিমান পাইছে ৰিয়াই 90% 90% মানে 90/100 কাৰ কাট কই পাইছে এটু পার্সেন্টেজ কার তুলনাত পাইছে তো সুপ্রিয়ার তুলনাত যা কারণে মই সুপ্রিয়া নম্বৰটো ইয়াত ৰাখিব লাগে সুপ্রিয়ার 90 শতাংশ ৰিয়াই পাইছে বহুত ইমানখিনি কথা অর্থাৎ 10% কম পালে আৰু 81 এটা সকচন এটু 0 কাটি দিছো 9 81 9 বাৰ যাব x টো মই ৰাখি দিছো 10 লগত এই 9 পূৰণ কৰি দিয়া লগে 90 হিচাপে আপুনি আনসার পাই যাব 90 হিচাপে কোড দিয়াছে ডি অপশন থকা আনসারটো দিয়াছে কোনে পালে এটো এটো আপোনাৰ সুপ্রিয়াই পাব লাগিব এটো সে রিয়াই রিয়াই পাইছে 81 সুপ্রিয়া কিমান পাইছে 90 পাইছে বস এটো আছে তার আনসার ডি অপশন থকা আনসারটো হ'ব শুদ্ধ আনসার আৰু যে নক বনমান বেখকল আজি আমাৰ এই ভিডিওটো ইমান লগে আছে সৰ্বভাৱে বহুত বহুত ধন্যবাদ লাইক কৰিব কাৰণে একেবাৰে নাপাহৰিবা আকৌ মনৰ পেলাইছো আৰু লগক সমনে অলপ অলপ শেয়ার কৰিব বহুত বহুত ধন্যবাদ সৰ্বভাৱে বহুত বহুত ধন্যবাদ